মৰম শিক্ষাৰ্থী হ'ল, আজি আমি অনুশীলনী 2.2ৰ শেষৰ অংকটো সমাধান কৰিম। ইতিমধ্যে আমি অনুশীলনী 2.2ৰ প্ৰায় আটাইবোৰ অংকই আমি সমাধান কৰিছোঁ, অনুশীলনী 2.1ৰ আটাইবোৰ অংক প্ৰায় সমাধান আমি কৰিছোঁ। আজি আমি শেষৰ অংকটোলৈ যাম। শেষৰ অংকটো আমি কি আছে এবাৰ চাই লওঁ। এটা কথা আজি আকৌ এবাৰ কওঁ যে মই প্ৰশ্নটো লিখা নাই, কিন্তু তোমালোকে বহীত প্ৰশ্নটো লিখি ল'বা। প্ৰথমতে প্ৰশ্নটো লিখি ল'বা, লিখি লোৱাৰ পিছতহে উত্তৰটো সমাধান কৰাৰ চেষ্টা কৰিবা। আমি প্ৰশ্নটো কি আছে চাওঁ। এখন বিদ্যালয় সপ্তাহত এখন বিদ্যালয়ৰ মুঠ ছাত্ৰৰ 1/5ই 100 মিটাৰ দৌৰ, 1/3ই 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে। 200 মিটাৰ আৰু 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰৰ পাৰ্থক্যৰ দুগুণৰ সমান ছাত্ৰই 4x100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে। বাকী থকা 15জন ছাত্ৰই খেল উপভোগ কৰিছে। খেলপথাৰখনৰ মুঠ ছাত্ৰ সংখ্যা কিমান? আমাৰ ইয়াত প্ৰশ্নটো কৈছে কি যে এখন বিদ্যালয়ৰ খেলপথাৰত কিছুমান ছাত্ৰ আছে, সেই ছাত্ৰ যিমান ছাত্ৰ আছে সেই ছাত্ৰৰ 1/5ই 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে আৰু 1/3ই 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে। এই 200 মিটাৰ আৰু 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰৰ যিটো পাৰ্থক্য বিয়োগ কৰিলে যিমান হ'ব, তাৰ দুগুণসংখ্যক ছাত্ৰই 4x100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে আৰু বাকী থকা 15জন ছাত্ৰই খেলখন উপভোগ কৰিছে। তেওঁলোকে কোনো খেলত অংশগ্ৰহণ কৰা নাই। গতিকে আমাক সুধিছে যে খেলপথাৰখনত থকা মুঠ ছাত্ৰৰ সংখ্যা কিমান। গতিকে আমি যিটো নাজানো সেইটো আমি ধৰি ল'ম। ধৰা হ'ল ছাত্ৰ সংখ্যা 1জন ধৰি ল'লোঁ, তাৰে 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 1/5 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 1/5, তাৰমানে 1/5। তাৰপিছত 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 1/3, তাৰপিছত আমি 4x100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে, এইটো আমাক কি কৈছে, দুটাৰ বিয়োগফলৰ দুগুণ সমান গুণ পূৰণ 1/3 মাইনাছ 1/3, এইটো বিয়োগ কৰিলে কিমান হ'ব, 2x3 আৰু পাছত লখাব 5x3 15, 3x15 = 15, 3x15 = 5, 5x মাইনাছ 5x3 ডিভাইড কৰি ল'ব 3x 2x মাইনাছ 3x 2x/15 হ'ব 4x/15, আমি পালোঁ যাতে মুঠ ছাত্ৰ সংখ্যা আমি ধৰি লৈছোঁ 1/100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 1/5, গতিকে 1/5, 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 1/3, গতিকে 1/3, 4x100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে, এই 200 মিটাৰ আৰু 100 মিটাৰৰ পাৰ্থক্যৰ দুগুণ
পূৰণ এক্স বাই থ্ৰী মাইনাছ এক্স বাই ফাইভ। পাঁচ আৰু তিনি লগ হ'ব পোন্ধৰ, তিনিৰে পাঁচক পোন্ধৰক পাঁচবাৰ, পাঁচ পূৰণ এক্স ফাইভ এক্স মাইনাছ পাঁচেৰে পোন্ধৰক তিনিবাৰ, তিনি পূৰণ এক্স থ্ৰী এক্স, দুই পূৰণ ফাইভ এক্স মাইনাছ থ্ৰী এক্স টু এক্স বাই ফিফটিন, দুই পূৰণ দুই ফ'ৰ, ফ'ৰ এক্স বাই ফিফটিন। আমি এইখিনি পালোঁ। তাৰপিছত বাকী আছে কিমানজন ছাত্ৰ? পোন্ধৰজন ছাত্ৰ, পোন্ধৰজন ছাত্ৰ বাকী আছে। ইমানখিনি অংশগ্ৰহণ কৰাৰ পিছত পোন্ধৰজন বাকী ৰৈছে। তাৰমানে আমি কি পাম? এই এশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰ যোগ দুশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰ যোগ চাৰি পূৰণ এশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰ, এই গোটেইকেইটা ছাত্ৰৰ লগত যোগ কৰি তাৰ লগত যদি আমি পোন্ধৰ যোগ দিওঁ, তেতিয়া আমি মোৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা পাই যাম। গতিকে আমি কি কৰিব পাৰিম? এতিয়া আমি সমাধান কৰাৰ কাৰণে যিটো চৰ্ত, সেইটো আমি নিজে তৈয়াৰ কৰি ল'ম। আমাৰ এতিয়া চৰ্তটো কি হ'ব? সমাধান কৰাৰ যিটো চৰ্ত, এতিয়া আমি কি লিখিম? প্ৰশ্নমতে এক্স বাই ফাইভ আছিল ফাৰ্ষ্ট, প্লাছ নেক্সটটো কি আছিল? দুশ মিটাৰ দূৰত অংশগ্ৰহণ কৰা এক্স বাই থ্ৰী প্লাছ চাৰি পূৰণ এশ মিটাৰ দূৰত অংশগ্ৰহণ কৰা ফ'ৰ এক্স বাই ফিফটিন প্লাছ খেল উপভোগ কৰা ছাত্ৰ কিমান আছে? ফিফটিন ইজিকেলটো কিমান হ'ব? এক্স। মুঠ ছাত্ৰ এশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা, দুশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা, চাৰি পূৰণ এশ মিটাৰ দৌৰত অংশগ্ৰহণ কৰা আৰু খেল উপভোগ কৰা, এই গোটেইখিনি ছাত্ৰ হ'ল মুঠ ছাত্ৰ। আমাৰ মতে মুঠ ছাত্ৰ কিমান? এক্স। গতিকে এইখিনিৰ পৰা আমি সমাধান কেনেকৈ কৰিম? অজ্ঞাত ৰাশিবিলাক এটা ফালে লৈ আহিম। এক্স বাই ফাইভ প্লাছ এক্স বাই থ্ৰী প্লাছ ফ'ৰ এক্স বাই ফিফটিন, এক্স টুইটো হ'লে আনিলে কি হ'ব? মাইনাছ এক্স। আৰু পোন্ধৰটো সমান চিহ্নৰ বাওঁফালৰ পৰা সোঁফালে নিলে কি হ'ব? মাইনাছ ফিফটিন। এতিয়া আমি গোটেইকেইটা লখাব, পাঁচ তিনি আৰু পোন্ধৰ লখাব, লখাব কিমান হ'ব? পোন্ধৰ। এতিয়া আমি কৰি চাব পাৰিম, পাঁচ তিনি আৰু পোন্ধৰ লখাব, কাষত চাব পাৰোঁ তিনি পাঁচ পোন্ধৰ, তিনিৰে হৰণ কৰিলে তিনি এখন তিনি, পাঁচক নাযায় তিনি পাঁচখন পোন্ধৰ, পাঁচেৰে হৰণ কৰিলে কি হ'ব? এক এক এক। গতিকে তিনি আৰু পাঁচ পূৰণ কৰিলে কিমান হ'ব? তিনি পূৰণ পাঁচ কিমান? পোন্ধৰ। লখাব, লখাব কিমান পালোঁ? পোন্ধৰ পালোঁ। পাঁচেৰে পোন্ধৰ হৰণ কৰিলে কেইবাৰ? পাঁচেৰে পোন্ধৰ তিনিবাৰ, তিনি পূৰণ এক্স থ্ৰী এক্স প্লাছ তিনিৰে পোন্ধৰ কেইবাৰ? পাঁচবাৰ, পাঁচ পূৰণ এক্স ফাইভ এক্স, ফিফটিনেৰে ফিফটিনক ডিভাইড কৰিলে কেইবাৰ? হৰণ কৰিলে একবাৰ, এক পূৰণ ফ'ৰ এক্স ফ'ৰ এক্স মাইনাছ এই এক্সৰ তলত এখনে মানে এক আছে, একেদি পোন্ধৰ হৰণ কৰিলে পোন্ধৰ বাৰ, পোন্ধৰ পূৰণ এক্স ফিফটিন এক্স, ইণ্টিগ্ৰেলটো মাইনাছ। তলত থাকিল ফিফটিন, থ্ৰী এক্স প্লাছ ফাইভ এক্স এইট এক্স, এইট এক্স প্লাছ ফ'ৰ এক্স টুৱেলভ এক্স মাইনাছ ফিফটিন এক্স মাইনাছ এই ফিফটিনটো ইয়াত হৰণ আছে, এইটো ফালে গ'লে কি হ'ব? পূৰণ। টুৱেলভ এক্সৰ পৰা ফিফটিন এক্স মাইনাছ কৰিলে কিমান হ'ব? মাইনাছ থ্ৰী এক্স, এইটো হ'ব মাইনাছ ফিফটিন ইনটু ফিফটিন, মাইনাছ ফিফটিন ইনটু ফিফটিন, এক্সৰ মান কি হ'ব? মাইনাছ ফিফটিন ইনটু ফিফটিন, এক্সৰ লগত মাইনাছ থ্ৰী এটা পূৰণ আছে, এইটো হ'লে গ'লে হৰণ, তিনি এগুণ তিনি, তিনি পাঁচ গুণ পোন্ধৰ, মাইনাছ মাইনাছে প্লাছ পোন্ধৰ পাঁচ গুণ কিমান পালোঁ?
পোন্ধৰ পাঁচ গুণ কিমান পালোঁ 75। গতিকে কেইবাটাগুণত থকা মুঠ ছাত্ৰ সংখ্যা সেই পথাৰখনত থকা মুঠ ছাত্ৰ সংখ্যা কিমান পালোঁ 75। আমি কেনেকে কৰিছোঁ সমাধানটো কৰাৰ পদ্ধতিটো আমি কি অৱলম্বন কৰিছোঁ? প্ৰথমতে মুঠ ছাত্ৰটো আমি এক্স ধৰি লৈছোঁ। ধৰি লোৱাৰ পিছত আমি 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছোঁ এক তৃতীয়াংশ, গতিকে 1/5, গতিকে এক্স বাই ফাইভ পঞ্চমাংশ মানে 5ৰে হৰণ। 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে এক তৃতীয়াংশ, তৃতীয়াংশ মানে 1/3, গতিকে যিমান ছাত্ৰ আছে তাক 3ৰে হৰণ। আৰু 1/4 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে, সেই দুটাৰ বিয়োগফলৰ দুগুণ, কৰটো কিমান হৈছে 4x/15। এই যে এক্স বাই ফাইভ, এক্স বাই থ্ৰী, 4x/15, তাৰ লগত আৰু 15জন খেল উপভোগ কৰিছে, সেই গোটেইখিনি ছাত্ৰ যোগ কৰিলে আমি কি পাম? মুঠ ছাত্ৰ পাম। মুঠ ছাত্ৰ আমাৰ আমি ধৰি লওঁ মতে কিমান? এক্স। এনেকৈ আমি সমীকৰণটো গঠন কৰি লৈছোঁ। সমীকৰণটো প্ৰত্যেককেইটা যোগ কৰাৰ পিছত আমি মুঠ ছাত্ৰ এক্স পাইছোঁ। সমীকৰণটো গঠন কৰি তাৰপিছত আমাৰ যিটো পদ্ধতি সমাধান কৰাৰ যিটো পদ্ধতি, সেই পদ্ধতিমতে আমি সমাধান কৰিছোঁ। গতিকে মৰমৰ শিক্ষাৰ্থীসকল, আমি আজি সমীকৰণ যিটো অধ্যায়, সেই অধ্যায়টো আমি শেষ কৰিলোঁ। পৰৱৰ্তী শ্ৰেণীত আমি পিছৰ আন এটা অধ্যায় আমি আলোচনা কৰিম। ধন্যবাদ।